everyone, welcome to my channel. আজি ভাবিলো গাড়ীৰ ভিতৰ পৰা এটা ব্লগ আৰম্ভ কৰো কিয়নো মই এটা কামত গৈ আছো এফালে আৰু অকলে গৈ আছো কিয়নো হাজবেণ্ড আছে অফিসত আৰু অভি আছে ঘৰত সো মই অকলে গৈ আছো মোৰো এটা কাম আছে হাজবেণ্ডৰো এটা কাম আছে হাজবেণ্ড অফিসত আছে আৰু ডাইৰেক্টলি আহিব তালে সো বাকি কিমান দেৰি হয় কি কথা একো নাজানো গৈ পাইহে গম পাম গতিকে আপোনালোককো ভাবিলো লগত লৈ যাওঁ সো পলক তেন্তে গৈ থাকো এইফালে আহি হাজবেণ্ডকো লগ পাই গলো তেওঁ মোৰ কাৰণে ৱেট কৰি আছিল এতিয়া বাজিলে 6টা বাজিয়ে গ'ল আৰু মোৰ কাম হৈ গ'ল মই এফালে ঘৰৰ ফালে আহিলোঁ আৰু হাজবেণ্ড গ'ল অফিচলৈ সো এতিয়া আহিছোঁ ভাবিলোঁ অভি ঘৰত আছে সো তাৰ কাৰণে কিবা এটা লৈ যাওঁ খোৱা বস্তু সো সেইটো কাৰণে আহিলোঁ এখন শ্বপত সো মই এতিয়া পেক কৰালোঁ দহি কচুৰি আৰু ঢোকলা এটা বহুত হেট্ৰিক ডে গ'ল এতিয়া 6টা বাজি গ'ল সো মানে আবেলি 2টা বজাতে যোৱা এতিয়া 6টা বাজিলে সো এতিয়াহে ঘৰ আহি পাইছোঁ আৰু ঘৰ আহি পালোঁ এতিয়া লৈছোঁ ডিনাৰ বনাবলৈ আজি ভাবিলোঁ মাছৰুমৰ এটা একদম ইজি আৰু চিম্পল ৱেত বনোৱা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ একেবাৰে সহজতে বনাব পৰা ৰেচিপি বাছ এটা চিম্পল মেৰিনেশ্যন লাগে তাৰ কাৰণে মই ইয়াত লৈছোঁ মেৰিনেশ্যনৰ কাৰণে মই লৈছোঁ অলপমান দৈখিনি ভালকৈ মানে ফেটি লৈছোঁ যাতে ক্ৰিমি টেক্সচাৰ এটা আহে সো তাৰপিছত ইয়াত এড কৰিছোঁ জিঞ্জাৰ গাৰ্লিক পেষ্ট লগতে 1 চামুচ ধনিয়া পাউডাৰ জিৰা পাউডাৰ কাশ্মীৰী ৰেড চিলি পাউডাৰ তাৰপিছতে এড কৰিছোঁ ব্লেক পেপাৰ অকণমান হালধি আৰু নিমখ আন্দাজমতে তাৰপিছত অলপমান মাষ্টাৰ্ড অইল এইখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ম আৰু ইয়াত মাছৰুমখিনি এড কৰি দিম লগতে আৰু কচুৰি মেথিও মই এড কৰিছিলোঁ সো এইখিনি ধুনীয়াকৈ এটা পেষ্ট বনাই লৈছোঁ তাৰপিছত ইয়াত মাছৰুমখিনি এড কৰি আধা ঘণ্টা 45 মিনিটমান থৈ দিম এনেদৰে এতিয়া এখন পেন গৰম কৰি ইয়াত অকণমান মাষ্টাৰ্ড অইল দিম তেলটো কমাই দিব লাগে কাৰণ আমি অলৰেডি মেৰিনেশ্যন কৰোঁতে অকণমান মাষ্টাৰ্ড অইল ইউজ কৰিছোঁৱে বাছ তেল গৰম হ'লে এইখিনি জাষ্ট দি দিম
আৰু অকণমান সিজিবলৈ দিম। বেছি সময় নালাগে, 15-20 মিনিটৰ ভিতৰত ৰেডি হৈ যাব। আৰু ইয়াত মই কৰিছিলোঁ কি, অকণমান অনিয়ন এনেকৈ কিউবছ আকাৰত কাটি লৈছিলোঁ, যিখিনি অলপ পিছত মই এড কৰিম। এইখিনি দিলে অকণ মিঠা মিঠা নিচিনা টেষ্ট এটা আহে। আৰু যদি কেপচিকাম থাকে, কেপচিকামো এনেকৈ কিউবছ আকাৰত কাটি ইয়াত এড কৰিব পাৰে, তেতিয়াও খাবলৈ ভাল হয়। এনেকৈও খাবলৈ খুব ভাল হৈছিলে, টেষ্টি হৈছিলে। ৰুটি বা নান বা ভাতৰ লগতো খাই ভাল লাগে। চ' মোৰ মাছৰুমখিনি একেবাৰে ৰেডি হৈ গ'ল। মই বেছি গ্ৰেভি কৰা নাই, অকণমান থিক টাইপত থৈছোঁ যাতে ভাতৰ লগত খাব পাৰি। চ' আজি এই মাছৰুম কাৰী ৰেচিপিটোৰ লগতে ভিডিঅ'টো এণ্ড কৰিছোঁ। যদি চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। চি ইউ গাইজ, টেক কেয়াৰ, বাই বাই।